চিরবিদায় ললে শেষ ডিমা সরোজাই। অন্ত পড়িল ডিমাচা ইতিহাসৰ বর্ণিল অধ্যায়ৰ। পঞ্চানব্বই বছৰ দেহাৱসান ঘটিল অষ্টমগৰাকী তুলাৰাম সেনাপতিৰ আজোনাতি ৰজা ধৰ্মেশ্বৰ কোঁৱৰ হাছনুৰ। কান্দুনৰ ৰোল উঠিছে অন্তিমগৰাকী ডিমাচা ৰজাৰ কামপুৰস্থিত বাসগৃহত। ৰজা ধৰ্মেশ্বৰ কোঁৱৰ হাছনুৰৰ মৃত্যুৰ লগে লগে অতীত হ'ল ডিমাচাৰ ৰাজ পৰম্পৰা। দেশ স্বাধীন হোৱাৰ পিছত ৰাজতন্ত্ৰৰ অৱসান ঘটিল যদিও ডিমাচাসকলে ৰাজকীয় মৰ্যাদাৰে ৰজা জ্ঞান কৰি আহিছিল ৰজা ধৰ্মেশ্বৰ কোঁৱৰ হাছনুৰক। কেৱল ৰজাই নহয়, বৰবায়নৰো দায়িত্ব পালন কৰি আহিছিল ধৰ্মেশ্বৰ কোঁৱৰ হাছনুৰে। হাছনুৰৰ অন্তিম যাত্ৰাত গায়ন বায়নেৰে শেষ শ্ৰদ্ধা জ্ঞাপন কৰা হ'ল শেষৰগৰাকী ডিমাচা ৰজাক। তেখেত এগৰাকী ৰজা ৰাজকীয় খিতাবেৰে সৈতে সন্মানৰে নহয়, তেখেত সমগ্ৰ কামপুৰ অঞ্চলৰ বৰবায়ন আছিলে। তেখেতৰ খোলত যাদু বৰষিছিলে। ডিমাচাৰ শেষৰজন ৰজাৰ মৃত্যু হোৱাত সমগ্ৰ কামপুৰ অঞ্চলৰ ৰাইজ হাফলং জাদিখে নাইচু হচম কাৰ্বি আংলঙৰ ডিমাচা সমাজে অত্যন্ত শোক প্ৰকাশ কৰিছে। দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকা ডিমাচা ৰজা ধৰ্মেশ্বৰ কোঁৱৰ হাছনুৰৰ মৃত্যুত সমগ্ৰ কামপুৰ অঞ্চলত শোকৰ ছাঁ পৰিছে। হাছনুৰৰ মৃত্যুৱে অন্ত পেলালে ডিমাচাসকলৰ ৰাজ পৰম্পৰা। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, নিউজ 18 অসম, নৰ্থ ইষ্ট।